কিছুমান মানুহে কিছুমান কথা সহ্য কৰিব পাৰে আৰু কিছুমান কথা সহ্য কৰিব নোৱাৰে আৰু ঠিক তেনেকৈ মই হ'লেও কিছুমান কথা সহ্য কৰিব নোৱাৰোঁ আৰু যেতিয়া সহ্য কৰিব নোৱাৰোঁ তেতিয়া মানে মই কি উল্টা পোল্টা কৈ দিওঁ মই নিজে নাজানো আৰু যিখিনি কিন্তু ওল্টা পোল্টা কওঁ তাতো আকৌ যুক্তি থকা কথাহে কওঁ অযুক্তিকৰ কথা মই কেতিয়াও নকওঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ এটি সুন্দৰ পৰিৱেশৰ পৰা এটা সুন্দৰ ভিডিঅ' আৰু এতিয়া আহোঁ মূল কথাটোলৈ আপোনালোকে কালি মই এটা ভিডিঅ' দিছিলোঁ গৌৰৱ গগৈ কথা লৈ পেলাই যি নেকি ৰাহুল গান্ধী আহিছিলে সেইটো সেইটো ভিডিঅ'ত আৰু তেতিয়া মোক কিছুলোকে কৈছিলে যে বাইদেউ আপুনি মামাৰ পৰা পইচা ল'লে বাইদেউ আপুনি কিমান টকাত বিক্ৰী গ'ল কত যে কি কমেণ্ট কিন্তু মই কামৰ কাৰণে কালি দিনটো মই কাম কৰা মানুহৰ লগত পূৰা লাগি আছোঁ আৰু সেইটো কাৰণে মই উত্তৰ দিব পৰা নাই বা বেলেগৰ ভিডিঅ'ও চাব পৰা নাই যি কি নহওক বাৰু এতিয়া কথাটো হ'ল শুনকচোন মই যে যেতিয়াই মামা ছাপৰ্টত কথা কওঁ বুলি ভাবিছে জানো কিয় কবলে পালো কিয় কো জানে আপোনালোকে যদি মামাক ইমান বেয়াই পায় মামায়ে কেনেকৈ প্রতিবার জিকি থাকে হ্যাঁ এই পঞ্চায়েত ইলেকশন গল দেখিলে লোকসভা ইলেকশন হৈ গল দেখিলে এতিয়া বিধানসভা প্ৰতিটো হেৰিতে মামা উপনির্বাচনবিল আপোনালোকে দেখিছে বিজেপিয়ে জিকি আছে কেনেকৈ জিকিছে আপোনালোকৰ কারণে যদি বিজেপি চৰকাৰখন ইমান বেয়াই তে হলে প্রতিবারে জিকি থাকে কিয় দুই নম্বৰী কৰে নাকি যদি দুই নম্বৰী করে আপোনালোক ওলাই নাহে কিয় সেইটোৱে আছিলে মেইন কাৰণটো আৰু সেইকাৰণে মই তেনেকৈ কথাখিনি কৈ দিলোঁ আৰু তেতিয়াই আপোনালোকৰ গাত মানে লাগি গ'ল এতিয়া আপোনালোকে নিজেই কওকচোন মই কোৱা কথাখিনি বাৰু কিবা মিছা নেকি যদি আপোনালোকে মামাক ইমান বেয়াই পায় তেতিয়াহ'লে মামাৰ আঁচনিসমূহ কিয় আপোনালোকে লৈছে আপোনালোকৰ মাইকীসমূহক মাইকীবিলাকক মানে আপোনালোকে কণ্ট্ৰল কৰিব পাৰিছেনে কৈছেনে বোলে এইবিলাক আঁচনি চাচনি নল'বি এইবিলাক তহঁতে ঘূৰাই দে আমাক আঁচনি নালাগে ক'ব পাৰিছে দম আছে কেতিয়াওতো নাই অ' মই কিন্তু যেতিয়াই কৈ দিলোঁ মামাক জেলত দিব নোৱাৰে বুলি তেতিয়াই একদম ফৰফৰনি উঠি গ'ল নহয় জানো যি কি নহওক মোক যিকেইজন মানে মোৰ ভিউৰ্ছে কৈছিলে বাইদেউ আপুনি এনেকুৱা লৈছে নেকি টকা লৈছে নেকি কিবা লৈছে নেকি সব উপায় হ'ত আই হত মই সেইবিলাকৰ লগত জড়িত নহয় দেই এইবিলাক বোলে কাৰোবাৰ পৰা টকা খাই পেলাই মই এনেকুৱা কৰিছোঁ তেনেকুৱা কৰিছোঁ সেইবিলাক মই নহয় আপোনালোকে মোৰ ভিডিঅ'বিলাক চালে নিশ্চয় গম পাব আৰু মই যিটো হয় সেইটোহে মই কৈ দিওঁ দেই কথা আৰু মই এই কথাটো অঁ চব প্ৰতিটো ভিডিঅ'তে মই কওঁ আৰু মই কিয় ক'লোঁ কথাখিনি জানেনে আপোনালোকে নিজে কওকচোন মামায়ে কম আঁচনি দিছেনে আঁচনিৰ নামত কম কোটি কোটি টকা লোন লৈছেনে সেইটোতো আপোনালোকে গম পায় কিন্তু তাৰ মাজ তাৰ মাজতো আপোনালোকেতো মামাক ভোট নিদিয়াকৈ থকা নাই মামাৰ জয়গুণ নোগোৱাকৈ থকা নাই আৰু আজি যিসকলে মই কথা এটা কৈছোঁ যিসকলক উচ্ছেদ কৰিছে মামাহে নিজে কৈছে সেইসকলে আহি আকৌ মামাৰ লগত চেল্ফি উঠিছে কিমান নীলাজ হ'ব লাগিব চাওকচোন আৰু গতিকে এইবিলাকৰ হৈ পেলাই কোনোবাই মাত মাতিবলৈ মানে কিবা দৰকাৰ আছে জানো নে তেওঁলোকে আমাক টকা পইচা দি থৈছে নেকি বা বেলেগক টকা পইচা দি থৈছে নেকি যে আমাৰ ঘৰ ভাঙিছে তহঁতে মানে এইখন কৰ কিবা হেৰি কৰ এনেকৈ কৰ তেনেকৈ কৰোঁ তেনেকুৱা কৰিছে নেকি নাই কৰা নহয় গতিকে আমিতো বিনা স্বাৰ্থতহে তেওঁলোকৰ হৈ পেলাই মাত মাতিছোঁ যিটো লিগেল সেইটো কৈছোঁ তেওঁলোক যদি বাংলাদেশী তেওঁলোকক আঁতৰাই দিয়ক ইয়াৰ পৰা আমাৰ অসমীয়াই হওক মুছলমানেই হওক সেইবিলাক কোনো কথা নাহে যদি বাংলাদেশী বাংলাদেশত থৈ আহক কিন্তু সেই ভঙা পতা খেলখন আজি ইয়াত কাইলৈ তাত আকৌ ইখন চৰকাৰ আহিব তহঁতৰ এইখনৰ পৰা সিখনলৈ যা সেয়া আৰু মামাই এতিয়া বৰ্তমান ব্যস্ত নিজক লৈ পেলাই এতিয়াতো জানিছেই আপোনালোকে বিজেপি বিজেপি চৰকাৰত এতিয়া দুটা দল হৈ আছে তেওঁলোকে যিমানেই গুৰ গিৰ গাই চুৰ কৰি পেলাই একদম মকামীৰা হৈ নাথাকক কিয় ভগাই ভগাই নলওক কিয় ৰাজহুৱা এটা বস্তু তেওঁলোকে ভগাই ভগাই লৈছে আপোনালোকে সকলোৱে জানে কিন্তু ন বিজেপিও আছে আকৌ পুৰণা বিজেপিও আছে পুৰণা বিজেপি হ'ল আমাৰ দিলীপ কাই আপোনালোকে সকলোৱে জানে কিন্তু যেতিয়াই দিলীপ কাই এইবিলাক কথা ওলাই গ'ল হেৰি মঙলদৈ মাটি পতাৰ নামত কোটি কোটি টকা আত্মসাত কৰা বেলেগ মুছলমানৰ দ্বাৰা মুছলমান মানুহ দুজনৰ দ্বাৰা পেলাই কৈছিলে মই ইয়াৰ আগৰ ভিডিঅ'ত দিছোঁ তেতিয়াই কিন্তু গীৰ্গাই কথাটো তল পৰিলে আৰু ওলাই দিলে উচ্ছেদ আৰু এই উচ্ছেদক লৈ পেলাই কোনোবাই বেলেগে মাত মতা দেখিছেনে আৰু এইখিনিতে এটা কথা ক'ম আপোনালোকে কালি যেতিয়া মই কথাখিনি ক'লোঁ যে কোনো কাৰণত জেলত দিব নোৱাৰে মামাই গৌৰৱ গগৈ এতিয়াহে মাত ওলাইছে অঁ অঁ হয়নে নহয় আপোনালোকে নিজে কওকচোন এই উচ্ছেদক লৈ পেলাই ৰাহুল গান্ধী আহোঁতেহে গৌৰৱ গগৈ মাতটো ওলাইছিলে বোলে একদম আমি মানে হেৰি কৰিব কি কৰিব ঘৰ বনাই দিব কিবা বনাই দিব হয়নে নহয় খিলঞ্জীয়াৰ হৈ মাত মাতিব তেতিয়া যে ঘৰ ভাঙি আছিলে মাত মাতিছিলে কিনে সেই মুছলমান মানুহখিনিৰ ওচৰত তেওঁ এবাৰ থিয় হৈছিলে কেনে নাই হোৱা কিয় হোৱা নাই তেওঁ আকৌ মামাৰ এজেণ্ট আপোনালোকে অপ্ৰিয়জনী কিন্তু এইটো মই সত্য কথা কৈছোঁ সেইদিনাখন এটা মই নিউজ দিছোঁ যিয়েই নহওক মিছা হওক সঁচা হওক তেওঁ ঘৰততো ৰাতি গৈ পেলাই ভোজমেল মাৰি আহিছিলে হয়নে নহয় সেই ভোজমেলটো যদি সেই পিকচাৰখন যদি অখিল গগৈ থাকিলে হয় তেন্তে হ'লে আপোনালোকে কি কৰিলে হয় এই অখিল গগৈ সেই মুছলমান মানুহকেইগৰাকীয়ে বিপদৰ সময়ত সাৱটি ধৰাটোৱে একদম ফটো ইখনৰ পিছত সিখন এডিট কৰি কৰি উলিয়াই আছে উলিয়াই আছে ইমানেই ভাল লাগিছে তেওঁলোকৰ হয় নহয় নহয় আমিতো সেইবিলাক ফটো মানে কি বুলি কওঁ আৰু এতিয়া আকৌ ফাল্টো কথা মুখলৈ আহি যাব গতিকে এইবিলাকত আমি গুৰুত্বই নিদিওঁ যাৰ মানসিকতা যেনেকুৱা সেইবিলাক তেনেকুৱাই থাকিব আৰু এতিয়া মামাৰ ফটো যে কিবা কিবি যে উলিয়াই থাকে যিমানে যি নকওঁক মামাৰ সেইটো ক্ষেত্ৰত কিন্তু চৰিত্ৰৰ ফালৰ পৰা মামাক আজিলৈকে বেয়াটো শুনা নাই তেওঁলোকৰ দলত আছে কিন্তু দেই তেওঁলোকৰ দলত নেতা পালি নেতাৰ পৰা মন্ত্ৰী বিধায়কে তেনেকুৱা আছে ডাঙৰ ডাঙৰ নেতাকেইটাও আছে তেহেঁতৰ কিছুমান কিন্তু মামাৰ ক্ষেত্ৰত কিন্তু এইটো হেৰি নাই সেইটো মানে মানে একে সাতসত্তৰ হ'লেও সেইটো কথা ক'ব লাগিব যিয়ে নহওক এতিয়া আপোনালোকে কৈছিলে কি বোলে গৌৰৱ গগৈ কথা এনেকৈ কোৱাৰ কাৰণে আপোনালোকে কৈছিলে কিন্তু শুনক মই কংগ্ৰেছৰো মানুহ নহয় মই বিজেপিৰো মানুহ নহয় মই মানে সমান ভাৱৰ এতিয়া অখিল গগৈ পাৰ্টিত আছোঁ বুলি মই কৃষক মুক্তিত আছিলোঁ সঁচা কথাই কৈছোঁ মই এঘাৰ চনৰ পৰাই কৃষক মুক্তিত আছিলোঁ আৰু তেতিয়াৰ পৰাই সেই তেনেকৈয়ে আৰু আছোঁ আৰু কিন্তু যদি কোনোবা দিনাখন বেয়াটো দেখোঁ মই নিশ্চয় আঙুলি আমি গম পাইছেনে আঙুলিয়ামে মানে মই এইবিলাক দুই নম্বৰী হেৰিটো মই নিজেও ভাল নাপাওঁ লোকক লোকে কৰা দেখিলেও মই মানে সহ্য নহয় কৈহে এৰিম আৰু কেতিয়াও আজিলৈকে ক'বও নোৱাৰে যে এই মানুহজনীয়ে লোকৰ পৰা এক টকা হ'লেও খাইছে তেনেকৈ কিন্তু ক'ব নোৱাৰে আৰু কাৰো চৈধ্য গোষ্ঠীৰ দাঁতো নাই মানে এই মানুহজনীয়ে লোকৰ পৰা খাইছে লোকক কেনেকৈ ঠগি মগি আনিছে বুলি ক'বলৈ সাধ্যও নাই ক'ব দেই যি কি নহওক এটা কথা ক'বলৈ গৈ পেলাই এটা কথা ক'লোঁগৈ সেইখিনিয়ে আছিলে আৰু আপোনালোকক মই কওঁ আগৰ পৰা মোৰ যেনেকুৱা ধৰণৰ ভিডিঅ' চাই আছে যেনেকুৱা দেখিছে তেনেকুৱাই আৰু কেতিয়াও নাভাবিব যে এই মানুহজনীয়ে কাৰোবাৰ পৰা টকা লৈ পেলাই এনেকৈ গাইছে তেনেকৈ গাইছে আৰু বহুতে মোক তেনেকৈ কমেণ্ট কৰিছে মই কি কৰিম মোৰ হাঁহি উঠিছে তাৰ বাদে মোৰ একো কৰিবলৈ মানে ৰাস্তা নাই কাৰণ কালি যেতিয়া মই সেই ভিডিঅ'টো দিছোঁ বহুতকেইটা তেনেকুৱা আহিছে কিন্তু এটাও কিন্তু বেয়াকৈ অহা নাই দেই মানে ভালেই আহিছে আৰু তেওঁলোকে মানে কৈছে যে বাই আপোনাক এনেকুৱা বুলি ভবাই নাছিলোঁ আৰু বাই আপুনি কিমান টকা ল'লে তেনেকুৱা কিছুমানহে আহিছিলে তাৰ বাদে বেলেগ অহা নাছিলে আৰু তেওঁলোকে ভাবিছে চাগে মানুহজনী হঠাতে সলনি হৈ গ'ল ভাবিবও দিয়কচোন কাৰণ এতিয়া মানুহবিলাকতো তেনেকুৱা আজি মই এইফালে জয়গুণ গাই আছোঁ ছেকেণ্ডতে আকৌ কি হয় সিফালে পাল্টি মাৰি দিবও পাৰোঁ নহয় জানো কিন্তু মই আকৌ তেনেকুৱা নহয় দেই সেইটো আৰু মই কৈ থ'লোঁ গতিকে আপোনালোকে ভুল নুবুজিব ভুল বুজিলে মোৰেই বেয়া লাগে দিয়কচোন আৰু সেইটো কাৰণে মই হাঁহি দিছোঁ আৰু যদি মোক বেয়াকৈ কমেণ্ট কৰা হয় মই তেনেকৈ কিবা উত্তৰ দিলোঁ হয় কিন্তু মোৰ মানে হাঁহি উঠিছে নোহোৱা কথা এটাটো ক'লে হাঁহি উঠিবই নহয় জানো গতিকে এইখিনিয়ে আছিলে আৰু আপোনালোকে নিজেই কওক বিপদৰ সময়ত মানুহক মাত এষাৰ দিয়াটো ভুল নেকি বা বিপদত মানুহক সহায় কৰাটো ভুল নেকি আপোনালোকে নিজে কওকচোন সেইখিনিয়ে আছিলে কথাটো গতিকে আৰুনো কি ক'ম সদৌ শেষত আৰু এটা কথা কৈ যাওঁ কেতিয়াও আপোনালোকে মোক এইবিলাক ক্ষেত্ৰত কাৰোবাৰ পৰা পইচা লৈছোঁ কিবা লৈছোঁ এইবিলাক ভুল নুবুজিব দেই আৰু ইয়াৰ মাজতো বহুত কথা আছে মই কিয় হেৰি কৰিছোঁ সকলোখিনি সামাজিক মাধ্যমত ক'ব নোৱাৰি নহয় জানো আৰু চাবচোন হয়নে নহয় মই যেনেকৈ কথা কওঁ বা ভিডিঅ'টো বনাওঁ তেনেকৈ বাৰু বেলেগে কয়নে ডাইৰেক্টলি কেতিয়াও নকয় কিয় নকয় জানে তেওঁলোকে নিজৰ হেৰিটো চিন্তা কৰে কিন্তু মোৰ সেইটো নাই নাভাবিব যে এই মানুহজনীয়ে চেনেলটো লৈ পেলাই চলি আছে কিবা আছে সেইটো একদম নাই মোৰ ঘৰৰ মানুহেই মানে হেৰি কৰি থাকে আৰু প্ৰায় দেখে কিছুমান কথাও এতিয়া মই সামাজিক মাধ্যমত ক'ব নোৱাৰোঁ দিয়কচোন কিন্তু ঘৰৰ মানুহেওতো হেৰি কৰে ন মানে তেওঁলোকৰো মান সন্মানৰ কথা এটা আছে হয়নে যেতিয়া নেকি মোক বেয়াকৈ কমেণ্ট কৰিব তেতিয়া ময়োতো বেয়াকৈ উত্তৰ দিম নহয় জানো সেইবিলাকেই কথা আৰু সকলোখিনি আকৌ মই কৈছোঁ সামাজিক মাধ্যমত ক'ব নোৱাৰি মইনো কিয় তেনেকেই এইকেইদিন কৈ আছোঁ বুজাই বুজালোকে তেওঁলোকে সকলোখিনি বুজিব কিন্তু তাৰ মাজতে এজন কোনোবা বুজা লোক আছে দেই কৈছে বাইদেউ মই আপোনাৰ কথাখিনি বুজি পাইছোঁ কিয় তেনেকৈ কৈছে ধন্যবাদ দিছোঁ তেওঁ মোৰ মনৰ কথাখিনি বুজি পোৱাৰ কাৰণে দেশকালৰ গতি বেলেগ গম পাইছে নহয় গতিটো বেলেগ গতিকে ময়ো মানে চাব লাগিব আৰু ইমানো বুজাই ক'ব নোৱাৰোঁ মানে গতিকে আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিব লাগিব সৰু ভিডিঅ' সেইকাৰণে মানে এনেকৈ লৰালৰি কৰিছোঁ আৰু দেখি জানে সন্ধিয়া হৈ গ'ল গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক আৰু আপোনালোকেও আশীৰ্বাদ কৰিব মই যাতে সদায় এনেকৈয়ে থাকোঁ কোনো যাতে মই কাৰো পক্ষ নলওঁ দেই এইখিনিয়ে আৰু আপোনালোকক ভগৱানে ভালে কুশলে ৰখাটোকে সদায় মই কামনা কৰোঁ আৰু এতিয়া লৈছোঁ বিদায় বাই বাই